আপোনালোকৰ মাজত উপস্থিত হৈ মই নথৈ আনন্দিত হৈছোঁ আৰু সকলোকে মই ধন্যবাদ জনাইছোঁ। আজি মোক এনেদৰে সন্মান প্ৰদান কৰাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, মোৰ অন্তৰৰ পৰা সদায় কৃতজ্ঞ জ্ঞাপন কৰিছোঁ। আগন্তুক দিনত যাতে দেশৰ নাম বিশ্বৰ বুকুত উজ্বলাবলৈ মই সক্ষম হওঁ তাৰে মই কামনা কৰিছোঁ। যাতে মোক সকলোৱে মৰম আৰু আশীৰ্বাদ দি থাকে, মই এনেদৰে যাতে সকলো ক্ষেত্ৰতে মই আগুৱাই যাব পাৰোঁ আৰু মই আমাৰ অসমৰ ক্ৰীড়াক্ষেত্ৰখনক যাতে আৰু আগুৱাই নিব পাৰোঁ বা মই আগন্তুক দিনবিলাকত যাতে আৰু ভাল খেলিব পাৰোঁ তাৰ মই সকলোৰে ওচৰত মই মৰম আৰু আশীৰ্বাদ বিচাৰিছোঁ। আৰু বিশেষ নকওঁ, আমাৰ নতুন প্ৰজন্মৰ কাৰণে আমাৰ অসম চৰকাৰে যিখিনি পদক্ষেপ লৈছে সেইখিনি বহুত গুৰুত্বপূৰ্ণ পদক্ষেপ লৈছে আৰু হয়তো আমি আজি ক্ৰীড়ানীতিখনৰ কাৰণে ইমানখিনি আগবাঢ়িবলৈ সক্ষম হৈছোঁ। আৰু মোৰ বিশ্বাস আমাৰ নতুন প্ৰজন্মৰ যিমানখিনি খেলুৱৈ আছে সকলোৱে এনেদৰে আগুৱাই আহিব বুলি আৰু মই বিশেষ নকওঁ। আমাৰ ক্ৰীড়া জগতৰ পিতামহ বুলিয়েই ক'ব পাৰি আমাৰ অৰ্জুন ভোগেশ্বৰ বৰুৱা ডাঙৰীয়াক জন্মদিনৰ শুভেচ্ছা জনাইছোঁ দূৰৰ পৰাই। মই ইয়াকে কৈ মই সামৰণি মাৰিছোঁ। জয় আই অসম।